শেষ বুলিলেই শেষ নহয় সকলো। শেষ বুলিলেই শেষ হয় জানো সকলো? শেষ বুলিলেই শেষ হোৱা হ'লে ভালেই আছিল। দুখৰ ৰাতি, শিলাবৃষ্টিৰ আকাশ অথবা যান্ত্ৰিক যাতনাবোৰ। শেষ বুলিলেই শেষ হোৱা হ'লে ভালেই আছিল। যুদ্ধবোৰ, যুদ্ধবন্দীৰ যন্ত্ৰণাবোৰ, সন্ত্ৰাস আৰু সন্ত্ৰাসবাদীৰ চৰিত্ৰবোৰ। শেষ বুলিলেই শেষ নহয় সকলো। সুখ দুখৰ সূতাৰে বোৱা জীৱনৰ দিশবাণীত সময়ে সাঁচি ৰাখে সম্বন্ধৰ অপাঠিত ব্যাকৰণ। নুশুনা সুৰ এটা কঢ়িয়াই মাৰ গৈও মাৰ নোযোৱা গানৰ কলিৰ দৰে আজীৱন। শেষ বুলিলেই শেষ হয় জানো সকলো? শেষ বুলিলেই শেষ হোৱা হ'লে ঘূৰি নাহিলেহেঁতেন দিন ৰাতি, ঘূৰি নাহিলেহেঁতেন প্ৰিয় ঋতু, প্ৰিয় নদী অথবা প্ৰিয় নাৰী। শেষ বুলিলেই শেষ হোৱা হ'লে সকলো ভালেই আছিল। শেষ হ'ল এক নতুন আৰম্ভণি। শেষ মানে এক এৰাব নোৱাৰা বান্ধন। শেষ মানে এক নতুন অৱস্থিতি, নতুন ঠিকনা। উকা কেনভাছত অভিজ্ঞতাৰ তুলিকাৰে আঁকিব লগা এখন নতুন ছবি। শেষ হ'ল এক গুণগুণনি। অতীত আৰু ভৱিষ্যতৰ দুৱাৰ দলিত ভৈৰৱ ৰাগিনী।